আছে মারি বলে মনি দিউ তোমাক যাবলে মনি দিউ তোমাক যাবলে মনি ফুকা পানি লাগিব গাত ঘরতে থাকিবা বন্ধুসকল আপোনালোকে চাই আছে মন বহাগী ইউটিউব চেনেল মই সঞ্জীৱ গগৈ সকলোকে এই চেনেলটিলৈ স্বাগতম জনালোঁ বন্ধুসকল আজি মই আপোনালোকক এই ভিডিঅ'টি দেখুৱাবলৈ চেষ্টা কৰিম ভেটা দি কেনেকৈ মাছ ধৰা হয় এয়া মোৰ লগত দেখি আছে টেঙাখাত চকলিভৈয়া গাঁৱৰ কণ কণ মইনাসকল বহি আছে তেওঁলোকে ভেটা দি মাছ ধৰিব আহিছে মই আপোনালোকক এই ভিডিঅ'টি দেখুৱাবলৈ চেষ্টা কৰিম তেওঁলোকে কেনেকৈ ভেটা দি মাছ ধৰে গতিকে আপোনালোকে ভিডিঅ'টি সম্পূৰ্ণ শেষলৈকে চাব ক'তো স্কিপ নকৰিব যদিহে আজি এই ভিডিঅ'টি চাই আপোনালোকে ভাল পায় লাইক কৰিব কমেণ্ট কৰিব লগতে আপোনালোকৰ চিনাকি পাবলৈ এই ভিডিঅ'টি শ্বেয়াৰ কৰিব লগতে চেনেলটি ছাবস্ক্রাইব কৰি ল'ব তেতিয়া মই লৈ অহা বিভিন্ন ধৰণৰ ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপোনালোকে আগলৈকে পাই থাকিব বন্ধুসকল তেওঁলোকে ভেটা দি মাছ ধৰি দেখুৱা আগতে মই তেওঁলোকক অনুৰোধ কৰিছোঁ আপোনালোকৰ আগত দুফাকিমান বিহু গীত গাবৰ বাবে আহকচোন তেওঁলোকৰ কণ্ঠত দুফাকিমান বিহু গীত শুনি লওঁ আহক এয়া দেখিছে মইনাসকল বৰ্তমান সাজু হৈছে ভেটা দি মাছ ধৰিবৰ বাবে এয়া দেখিছে পথাৰত নামি গৈছে এয়া আপোনালোকে দেখিছে মইনাসকলে কি ধৰণে ভেটাটো দি আছে এয়া মই আপোনালোকক দেখাই আছোঁ চাওক মই আৰু ওচৰৰ পৰা দেখাবলৈ চেষ্টা কৰিছোঁ এইজনী জোকে ধৰিলে পলালে এজনী জোকে ধৰিলে বন্ধুসকল আপোনালোকে দেখি আছে এই ভেটাটি মইনাসকলে সম্পূৰ্ণ কৰিছে আৰু ভেটাটি সম্পূৰ্ণ কৰাৰ পাছতে তেওঁলোকে মাছখিনি ঘূৰাই আনি ভেটাটিৰ ভিতৰত ভৰাইছে তাৰপিছতে কেনেকৈনো মাছ ধৰে মই আপোনালোকক দেখুৱাই থাকিম গতিকে ভিডিঅ'টি চাই থাকক সেয়া চাওক ভেটাটি দিয়াৰ পিছতে চালনীয়ে মাছখিনি উঠাব বিচাৰিছে মাছ উঠিছে নে ঐ ভণ্টি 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 তুমি পাইছানে পাইছানে মাছ কি মাছ চাওঁ এয়া দেখাইছে এয়া দেখিছে জাকৈ বাইছে মাছ উঠিছে নে চাওঁ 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 মই আপোনালোকক দেখাব চেষ্টা কৰিছোঁ উঠিছে নে চাওঁ নুঠিলে এয়া দেখিছে জাকৈ বাইছে বন্ধুসকল ইমান সময় কেনেকৈ ভেটা দি মাছ ধৰা হয় মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু আজি মই আপোনালোকৰ মাজৰ পৰা ইমানতে বিদায় ল'ব বিচাৰিছোঁ আৰু বিদায় মুহূৰ্তত তোমালোকে কিবা ক'বা নেকি দাদালে অশেষ ধন্যবাদ থাকিল আৰু আপোনালোক সকলোলৈ ধন্যবাদ থাকিল যে আপোনালোকে আমাৰ ভিডিঅ'টো চালে আৰু ভিডিঅ'টো যদি চাই ভাল পালে লাইক কৰি দিব কমেণ্ট শ্বেয়াৰ কৰি দিব